অনিশ্চয় বাইদেউ, ইতিমধ্যে আপুনি উল্লেখ কৰিছে আৰু গৌৰৱ গগৈ ভাষ্য শুনাইছে, কিন্তু আমি এইসকল জনসাধাৰণ তেওঁলোক আছে আৰু গৌৰৱ গগৈ আহোঁতে তেওঁলোক উপস্থিত আছিলে। আজিৰ দিনটো সামগ্ৰী সমষ্টি যদি প্ৰেক্ষাপট চাই তেতিয়াহ'লে দুজনকৈ সাংসদৰ পৰা আৰম্ভ কৰি দেখিবলৈ পোৱা গৈছে যে সকলো যি বিধায়ক কেইজন আছিলে আটাইকেইজন বিধায়ক আহি উপস্থিত হৈছে আৰু তেওঁলোকে নামঘৰে নামঘৰে গৈ তানজিল হুছেইনৰ হৈ তেওঁলোকে আশীৰ্বাদ বিচাৰিব। আৰু তাৰ পাকখনত আমি কৈছোঁ যে এই ৰাইজ যিহেতু আছে, আমি জ্যেষ্ঠজনৰ পৰাই আমি কওঁ যে তানজিল হুছেইনৰ পৰা আৰম্ভ কৰি গৌৰৱ গগৈ বা ৰকিবুল হুছেইন বা সকলো আহিছে, আপোনালোকে কি বিচাৰে এবাৰ সামগ্ৰী? আমি সামগ্ৰীত এবাৰ কংগ্ৰেছৰ জয় বিচাৰোঁ। কংগ্ৰেছৰ জয়। আমি অকণমান আইতাহঁতৰ কাষলৈ গৈছোঁ যে বিজেপি চৰকাৰে ইমানবোৰ আঁচনি দিছে, তাৰপিছত কংগ্ৰেছত কিয় ভোট দিব বুলি আপোনালোকে আশা কৰে? যোনটো চৰকাৰে কাম কৰে সেই চৰকাৰতে আছো আমি। গৌৰৱ গগৈক আপোনালোকে লগ পালে? পালো। কি ক'লে? মইতো নুশুনিলো হয় বাৰু, বাকীখিনিয়ে শুনিছে, এইটো হেৰি লগাই থৈছে আৰু। আপোনালোকক কি আশ্বাস দিছে, কি কৈছে আপোনালোকক, যে আপোনালোকে কি ভাবে? আমি সেইখিনি নাপালো মানে, পিছতে আহিব। সামগ্ৰীত কি হ'ব বুলি ভাবে? সামগ্ৰীত এবাৰ কি হ'ব বুলি ভাবে? ৰকিবুল হুছেইনৰ পুত্ৰ আনফালে দীপুৰঞ্জন শৰ্মা কি হ'ব বুলি ভাবে? সেই বুলিয়েই ভাবিছোঁ আৰু, পিছত কি হয় নাজানো আৰু। তেওঁ দীপ চাওক যে ৰাইজৰ মাজত এনেধৰণৰ প্ৰতিক্ৰিয়া, মিশ্ৰিত প্ৰতিক্ৰিয়া আছে। আমি আৰু জ্যেষ্ঠসকল আছে, আমি আপোনাৰ কাষলৈ গৈছোঁ যে আপোনালোক সামগ্ৰীৰ জ্যেষ্ঠ ব্যক্তি, কি বিচাৰে সামগ্ৰীৰ সমষ্টিত? আচলতে সামগ্ৰীৰ সমষ্টিত আমি বিচাৰোঁ একে ৰাজনৈতিক পৰিৱৰ্তনৰ কথা আমি চিন্তা কৰিছোঁ। দুই এজনে হয়তো তাৰমানে সামগ্ৰীৰ সমষ্টিৰ আগৰ চলি থকা চৰকাৰকে হয়তো তাৰমানে তেওঁলোকে ভাবিছে, কিন্তু আমি এইটোহে ভাবিছোঁ যে সামগ্ৰী সমষ্টিত বা আজি 10 বছৰৰ উকলি যাব হৈছে, গতিকে তাৰমানে এতিয়া আমাক নতুন চৰকাৰ এখন লাগে, নতুন ব্যক্তি লাগে, যাতে আমাৰ ৰাইজৰ উপকাৰ হয়, 10 জনৰ উপকাৰ হয়, আমাৰ ব্যক্তিগত স্বাৰ্থ বাদ দি ৰাজহুৱা কামখিনি যাতে সম্পূৰ্ণ হয়, আমি তেনেকুৱা বাঞ্ছা কৰিছোঁ। অকণমান আপোনাৰ কাষলৈকে আহিছোঁ, কি ক'ব বিচাৰিব সমগ্ৰ প্ৰেক্ষাপটত? আমি এইখিনিয়ে ক'ব বিচাৰোঁ যে বৰ্তমান যি চৰকাৰ গঠিত হৈ আছে, সেই চৰকাৰৰ দিনত আমি এনি সকলো দিশৰ ফাৰা পৰা আমি একেবাৰে জড়িত হৈ গৈছোঁ। স্মাৰ্ট মিটাৰ কওক, আপোনাৰ খাজানাৰ বিষয়ে কওক, আপোনাৰ জনসাধাৰণৰ ওপৰত অত্যাচাৰৰ বিষয়ে কওক, মাটিৰ মূল্যবৃদ্ধিৰ মানে জনসাধাৰণক অত্যাচাৰে কৰা হ'ল, মূল্যবৃদ্ধি হোৱা মানে বেদখল কৰাসকলক কেনেধৰণে ঘৰৰ পৰা উলিয়াই খেদিছে, গতিকে সেই সকলোবিলাক চাই চিতি পেলাই আমি নতুন এখন চৰকাৰ বিকল্প বিচাৰিছোঁ। বৰ্তমান আমাৰ সামগ্ৰী সমষ্টিত উপ নিৰ্বাচন আৰম্ভ হৈছে। আমাৰ কেন্দ্ৰীয় কংগ্ৰেছৰ তৰফৰ পৰা আমাৰ তানজিল হুছেইন ডাঙৰীয়া আৰু এয়া আছিল সামগ্ৰীবাসীৰ ৰাইজৰ প্ৰতিক্ৰিয়া। তেওঁলোকে এটা কথাই উল্লেখ কৰিছে, এনেকুৱা এগৰাকী জনপ্ৰতিনিধি লাগে যি কাম কৰে বা যিয়ে আমাৰ সমস্যাসমূহ সমাধান কৰিব পাৰে।